হেল্ল' ফ্ৰেণ্ডছ, দেখিছে বৰ্তমান আমি গোলাঘাটৰ পৰা আহি পেলাই লংকা টাউন পাইছোঁ। লংকা টাউনত আমি এখন PWDৰ ডাঙৰ বেনাৰ মৰা আছে। দেখিছে উমৰাংচলৈ 69 কিলোমিটাৰ আৰু পানীমূৰলৈ 36 কিলোমিটাৰ আছে। সোঁফালে গুচি গ'লে হামৰেন 60 কিলোমিটাৰ। গতিকে প্ৰথমতে আমি পানীমূৰত সোমাম। এতিয়া অলপ দূৰ পোৱাৰ লগে লগে আমি দেখিছোঁ ৱেলকাম টু ডিমা হাছাও অট'নমাছ কাউন্সিল লিখা আছে। গতিকে ডিমা হাছাও ডিষ্ট্ৰিক্ট আমি সোমাম। এতিয়া এই গেটখন পাৰ হ'লে আমি ডিমা হাছাওৰ ভিতৰত এণ্ট্ৰি কৰিম। গতিকে আমি লাহে লাহে যাত্ৰা আৰম্ভ কৰিছোঁ আৰু আপোনালোকক এফালৰ পৰা আৰম্ভণিৰ পৰা দেখুৱাই যাম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আগবাঢ়ি গৈ থাকোঁ। এতিয়া দেখিছে ইয়াত গেট লগোৱা আছে, সোঁফাললৈ সোমাই যাব লাগে। পানীমূৰ বুলি কাৰ মৰা আছে। ইয়াত এখন ফৰেষ্ট চেক গেট আছে। এই ফৰেষ্ট চেক গেটখনত আমি টিকেট কাটিম। এই ৰাইট ছাইডলৈও পানীমূৰ বুলি কাৰ মৰা আছে। গতিকে ইয়াত আমি ফৰেষ্ট চেক গেটৰ ভিতৰেদি আমি সোমাই যাম। গতিকে ইয়াতে মই টিকেটটো কাটি লওঁ আৰু এণ্ট্ৰি কৰিম ভিতৰত। এতিয়া আমাৰ এণ্ট্ৰি ফিজ দি হৈ গ'ল আৰু ভিতৰ সোমাইছোঁ। ইয়াতে গাড়ীখন পাৰ্কিং কৰি থওঁ আৰু আপোনালোকক এফালৰ পৰা দেখুৱাই যাম। আহক ভিডিঅ'টো চলাই যাওঁ। এতিয়া দেখিছে আমি আহি পেলাই পানীমূৰ ৱাটাৰফলছ পাইছোঁহি। গতিকে পৰিৱেশটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকক এফালৰ পৰা দেখুৱাই যাম। গতিকে এতিয়া আমি প্ৰায় 7 ঘণ্টা গাড়ী চলোৱাৰ পিছত গোলাঘাটৰ পৰা আহি আমি ডিমা হাছাও অট'নমাছ কাউন্সিলৰ ভিতৰত থকা এয়া পানীমূৰ ৱাটাৰফলছ। গতিকে মাইনা আহিছে, মাইনা কেমেৰাটো উলিয়াই লৈছে। গতিকে আহক আপোনালোকক দেখুৱাই যাওঁ এফালৰ পৰা। প্ৰথমতে এইখিনি ডাঙৰ অ'পেন স্পেচ আছে। ইয়াতে গাড়ী পাৰ্কিং কৰাৰ ব্যৱস্থা আছে আৰু মহিলা এইখিনিয়ে ইয়াতে তামোল পাণ আদি চানা টানা বিক্ৰী কৰে। কেইগৰাকীমান মহিলা বহি আছে। সুন্দৰ পৰিৱেশ, অতি চফা। আগবাঢ়িছোঁ আমি ব্লক দিয়া ৰাস্তাৰে। ইয়াতে ফৰেষ্টৰ গেট আছে। গেটৰ ভিতৰত সোমাই আপোনালোকক এফালৰ পৰা দেখুৱাই যাম। এয়া দেখিছে ইমান এটা ধুনীয়া পৰিৱেশ, নীলা এটা পানী। কেমেৰাত যদিও ভাল অহা নাই, কেনেকুৱা আহিছে ক'ব পৰা নাই মই কেমেৰাত, কিন্তু নিজৰ চকুৰে চালে অতি মনোমোহা পৰিৱেশ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আহক এতিয়া উপভোগ কৰোঁ আমি পানীমূৰ ৱাটাৰফলছ।